দেশত দিনক দিনে বৃদ্ধি পোৱা গোচৰৰ সংখ্যাক লৈ উদ্বিগ্ন ন্যায়াধীশ ৰঞ্জন গগৈ। চিন্তিত ন্যায়াধীশগৰাকীৰ মন্তব্য, দেশত কেতিয়াও অন্ত নপৰিব গোচৰৰ সংখ্যা। এখন হাইকোৰ্টত 1000 ন্যায়াধীশ থাকিলেও শেষ নহব গোচৰৰ সংখ্যা। জাষ্টিচ ডিলেইড ইজ জাষ্টিচ ডিনাইড, জনতাৰ মনত সততে প্ৰশ্ন উত্থাপন হোৱা এই কথাষাৰে আমনি কৰে ন্যায়াধীশ ৰঞ্জন গগৈকো। শনিবাৰে এক অনুষ্ঠানত এটা প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ জনতাৰ মনত চলি থকা প্ৰশ্নটোৰ উত্তৰ দি ন্যায়াধীশগৰাকীয়ে ক'লে, কেতিয়াও শেষ নহয় অমীমাংসিত গোচৰৰ সংখ্যা। এলাহাবাদ হাইকোৰ্টৰ দৰে ন্যায়ালয়ত 1000 ন্যায়াধীশ থাকিলেও শেষ নহব গোচৰৰ সংখ্যা। I told the judges, all right, I'll give you 1000 judges. How long will it take for you to wipe out this pendency? He said, 40 years. আনহাতে এজন প্ৰকৃত ন্যায়াধীশৰ সংজ্ঞা দিবলৈ গৈ ৰঞ্জন গগৈৰ মন্তব্য, স্বৰ্গটো বিচাৰি পোৱা নাযাব প্ৰকৃত ন্যায়াধীশ। কোনো আশংকা নথকা এটা দিনক 24 ঘণ্টাৰ পৰিৱৰ্তে 30 ঘণ্টা কৰিব পৰাজনহে প্ৰকৃত ন্যায়াধীশ। A judge, do you know what a judge is or what a judge is supposed to be? In today's world, a true judge you don't even find in the heaven. A judge is supposed to be a man with no ambition, with no career prospects, totally committed, a man who must make the day lasts for 30 hours, not 24 hours. A man of impeccable character, outstanding merit and ability, and the highest of integrity. Tell me, where do I get this quality from? ন্যায়াধীশ কেন চৌধুৰী স্মৃতি ন্যাসৰ উদ্যোগত আয়োজিত এই অনুষ্ঠানত ৰঞ্জন গগৈ সোধা হৈছিল অসমত অবৈধ নাগৰিকৰ প্ৰসংগ, কিন্তু ন্যায়াধীশ গগৈয়ে নকৰিলে কোনো মন্তব্য। I don't think it would be appropriate for me to answer the question. This matter is being looked after by me on the bench. কেমেৰা পাৰ্চন আইনুল হক আৰু ধীৰাজ হাজৰিকাৰ সহযোগত মাধৱ দাস, DY 365.